এটা কথা লক্ষ্য করো, যখন চাইনে প্লাস্টিকের হাঁহ কণী, প্লাস্টিকের চাউল, বন্ধাকবি পর্যন্ত খুয়ালে সেই চাইনার বস্তুবিল আপনাদের কেনে ধরনের বিশ্বাস লব, সেই চাইনার এপবিলাকে আমাক কেনে ধরনের উপকার করব আপনাদের ভাবক। লগে লগে লগ সেইবিল এপ, সেইবিল বস্তু ত্যাগ কর। আজি আপনাদের মাজত মই আকৌ উপস্থিত হয়েছি। আপনার যদি এজন ভারতীয় হয়, যদি আপনাদের ভারতবর্ষক ভাল পায়, কিন্তু আপনাদের সেই চাইনিজ যেবিল বস্তু, বস্তুবিল আপনাদের ত্যাগ করব লাগবে। এই স্বাধীনতা আন্দোলনের দিনেরপরাই চলি আছে যে বিদেশি বস্তু বর্জন কর, কিন্তু বর্তমান এই অতি প্রয়োজনীয় হয়ে পড়ছে যে চাইনিজ যেবিল বস্তু আছে, চাইনিজ যেবিল এপ আছে, সেই বস্তুবিল, সেই এপবিল আপনাদের বন্ধ করক। যেহেতু এই এপবিলাকৰ জড়িয়ে চাইনা যেহেতু অর্থনৈতিকভাবে বহুত সবল আর সুস্থ হয়ে পড়েছিল, তো সেই কারণে চাইনাক বর্তমান জোরা করবর কারণে আপনাদের কিন্তু সেই কামটো করব লাগবে। আপনাদের বোর্ডারত গিয়ে যুদ্ধ করব নালাগে, ফায়ার করব নালাগে, কিন্তু আমি অর্থনৈতিকভাবে যুদ্ধখন আরম্ভ করব পড়ো আজিয়ে হোক। আর আহক আজি আমি আসল ভিডিওটো আরম্ভ করো এই মাত্র খুব সোনকালে। আপনাদের যদি নিউজবিল চাইছে আর যদি কেইমিনাটের ভিডিও চাইছে আর অসমৰ ডেকা এওঁলোকৰ যদি ভিডিঅ'বিলাক আছে, তো তেতিয়া আপোনালোকে বুজিব পাৰিছে যে মই কোনটো এপৰ বিষয়ে ক'বলৈ গৈ আছোঁ বৰ্তমান। তো সেই এপটো যিটো ভাৰত চৰকাৰে বৰ্তমান বন্ধ কৰি দিবলৈ গৈ আছে, তো চাইনিজ যিটো এপ সেইটো হৈছে টিকটক, বিশেষকৈ চলি থকা। তো জুম আৰু ইউটিউব ব্ৰাউজাৰ এইবিলাক টিক চাইনিজ এপ হয়, সেইবিলাক আনইনষ্টল কৰক। লগতে কিন্তু এই এপটো আনইনষ্টল কৰিব লাগে আপোনালোকে। মই আগতে এটা ভিডিঅ' বনাইছোঁ ইউটিউব ভাৰ্চেছ টিকটক, সেই ভিডিওটোত আপোনালোকে যদি চাইছে, তো মই কথাখিনি বুজাই কৈছোঁ যে আমাৰ কাৰণে প্ৰয়োজনীয় কোনটো। এটা অপ্ৰয়োজনীয় বস্তু, এটা আমাৰ মাথা খোৱা বস্তু এটা আমি যদি চলাই থাকোঁ, তো আমাৰ দেশৰ কি লাভ হ'ব আপোনালোকে চাওক। টিকটক এপটোৰ দ্বাৰা যদি আমাৰ লাভ হৈছে তেতিয়াহ'লে বেলেগ কথা, কিন্তু লাভটো একো হোৱা নাই, হৈছে কিন্তু আমাৰ লোকচান, সময় আমাক ধ্বংস কৰি গৈ আছে। আৰু বৰ্তমান যিহেতু এইটো চাইনিজ এপ, আপোনালোকে সেইটো ত্যাগেই কৰি দিয়ক। আমি বৰ্ডাৰত গৈ যুদ্ধ কৰিব নোৱাৰোঁ, আমি ফায়াৰ কৰিব নোৱাৰোঁ, কিন্তু আমিতো এটা কাম কৰিব পাৰোঁ ন, অৰ্থনৈতিকভাৱে যুদ্ধ কৰিব পাৰোঁ, চাইনিজ বস্তুবিলাক ত্যাগ কৰিব পাৰোঁ, চাইনিজ এপবিলাক ত্যাগ কৰিব পাৰোঁ। মই বহুকেইদিনৰ পৰা চাই আছোঁ যে আগতে অলপ দিনৰ আগত, মানে যেতিয়া মই ডাঙৰ হৈছোঁ, তেতিয়া মই যেতিয়া মানে হোৱাটছআপ চলাইছোঁ, মই হোৱাটছআপ চলোৱাৰ পৰা মই যেতিয়া টিকটক ভিডিঅ'বিলাক যেতিয়া ষ্টেটাছ পাওঁ, লগে লগে মই সেই ছেটটো মিউট কৰি থৈ দিওঁ। কিন্তু এনেকুৱা নহয় যে মই টিকটক এপ ইনষ্টল কৰা নাছিলোঁ, ইনষ্টল কৰিছিলোঁ, মই চলাইছোঁ দুদিনমান চলাইছিলোঁ, কিন্তু ভিডিঅ' মানে এনেই বনাইছোঁ, কিন্তু লগে লগে কিন্তু মই আনইনষ্টল কৰিছোঁ, বিশেষ মই একো ফাইদা নাপালোঁ। ঠিক তেনেধৰণে আপোনালোকেও সেইটো আনইনষ্টল কৰিলোঁ, মই লগে লগে আনইনষ্টল কৰি দিলোঁ এই তেতিয়াই লগে লগে। তো তেনেকুৱা ধৰণৰ কথাবিলাক এতিয়া টিকটকৰ ওপৰত, টিকটক এপটো বেন কৰিব লাগে, বন্ধ কৰিব লাগে, তাৰ ওপৰত কেইমিনাটিয়ে ভিডিঅ' বনাইছে, অসমৰ ডেকাই ভিডিঅ' বনাইছে, আৰু বহুত ইউটিউবাৰে ভিডিঅ' তেনেধৰণৰ বনাইছে, আৰু নিউজ চেনেলততো কৈয়ে আছে, ডিম্পু বৰুৱাই কৈছে আনকি। তো সেইবিলাক ভিডিঅ' যদি আপোনালোকে চাইছে, তথাপিও যদি এপটো আনইনষ্টল কৰা নাই, লগে লগে এতিয়া আনইনষ্টল কৰি দিয়ক। আৰু চাওক, মই ভাবিছিলোঁ এপবিলাক প্ৰায় আনইনষ্টল কৰিছে চাগে, কিন্তু কিছুদিনৰ পাছত, মই কেইদিনমানৰ আগত, দুইদিনৰ আগত মই এটা হোৱাটছআপ ষ্টেটাছ কিছুমান দেখিছোঁ যে যিবিলাক মানে টিকটক ভিডিঅ', টিকটক ভিডিঅ' আকৌ মানে কিছুমানে আপোনাৰ হোৱাটছআপত ষ্টেটাছ দিছে। মই ভাবিছোঁ, তেতিয়া গম পাইছোঁ যে টিকটক এপটো মানুহে চলাবলৈ বন্ধ কৰা নাই এতিয়ালৈকে। কিছু সংখ্যক মানুহে, বহুত সংখ্যক মানুহে কিন্তু টিকটক চলোৱা মানুহে কিন্তু বহুতে কিন্তু টিকটকৰ আনইনষ্টল কৰিবলৈ কিন্তু ভিডিঅ' বনাইছে, তো ষ্টেটাছো দিছে তেওঁলোকৰ মই পাছোঁ, যিসকলে টিকটক চলাইছিল তেওঁলোকেও কিন্তু টিকটকটো বেন কৰিবৰ কাৰণে ষ্টেটাছ দিছে। তো তেতিয়াৰ পৰা মই বুজিছোঁ যে মানুহবিলাকে, তেওঁলোকে বুজি পাইছে চাগে, কিন্তু কিছু সংখ্যক মানুহে এতিয়াও বুজি পোৱা নাই, তেনেকুৱা ধৰণৰ কথাবিলাক হৈ আছে। যদি এতিয়াও আছে আপোনালোকৰ মোবাইলত, লগে লগে আনইনষ্টল কৰক। আপুনি যদি কাৰোবাক ভাল পায়, মানে আপোনাৰ পৰিয়ালৰ যদি মানুহ আছে কোনোবা, তো সেই তেওঁলোকৰ পৰা আপোনালোকে সেই এপটো কিন্তু আনইনষ্টল কৰি দিয়ক। আজি যেতিয়া আপোনালোকে মোবাইলটো পাব তেওঁলোকৰ চুবলৈ, তেতিয়া আনইনষ্টল কৰিব। মই বহুতৰ তেনেধৰণে আনইনষ্টল কৰি দিছোঁ, যিসকল মানুহক মই ভাল পাওঁ, তো তেওঁলোকৰ মোবাইলটোতো মই তেনেকুৱা চাইনিজ এপবিলাক নিজেই আনইনষ্টল কৰি দিছোঁ। আপোনালোকেও আপোনালোকৰ সেই প্ৰিয়জনৰ পৰা মোবাইলসমূহ লৈ এপসমূহ আনইনষ্টল কৰি দিয়ক। থেংক ইউ। আজি ভিডিঅ'টো ইমানেই, যদি
যদি আপোনালোকে যদি টিকটক চলাই থাকে মই পুনৰবাৰ আকৌ এটা ভিডিঅ' বনাম, অতি সুন্দৰকৈ বুজাবলৈ চেষ্টা কৰিম। থেংক ইউ।